মইতো নেজানো, অহা কথাটো আইপিও আছে, আহিব চাগে। আমাৰ যোগাযোগ আছে, কিন্তু আহিব বুলি কৈছিলে। এতিয়া মানে কনফাৰ্ম মইতো প্লেনত, কোনখন প্লেনত আহে, নিজৰ প্লেনত আহিব যোৱা সপ্তাহৰ আগত কৈছিলে আমি চেষ্টা কৰিম, কালিও কৈছে আমি চেষ্টা কৰি আছো আহিবলৈ। তেওঁ শ্বুটিং চলি আছে, আহিব আহিব বুলি ভাবোঁ। জুহি চাওলা জানো, মই তেওঁৰ কথা সোধা নাই, কিন্তু তেওঁৰ হাজবেণ্ড জয় মেথা তেওঁ নাই, তেওঁ কৈছে নাই। মইতো নেজানো, অহা কথাটো আই পি এও আছে, আহিব চাগে। আমাৰ যোগাযোগ আছে, কিন্তু আহিব বুলি কৈছিলে। এতিয়া মানে কনফাৰ্ম মইতো প্লেনত, কোনখন প্লেনত আহে, নিজৰ প্লেনত আহিব। যোৱা সপ্তাহৰ আগত কৈছিলে আমি চেষ্টা কৰিম, কালিও কৈছে আমি চেষ্টা কৰি আছো আহিবলৈ। তেওঁ শ্বুটিং চলি আছে, আহিব আহিব বুলি ভাবোঁ। জুহি চাওলা জানো, মই তেওঁৰ কথা সোধা নাই, কিন্তু তেওঁৰ হাজবেণ্ড জয় মেথা তেওঁ নাই, তেওঁ কৈছে নাই। ল'ৰা ছোৱালী নাই জানো, মই সোধা। মইতো নেজানো, অহা কথাটো আই পি এও আছে, আহিব চাগে। আমাৰ যোগাযোগ আছে, কিন্তু আহিব বুলি কৈছিলে। এতিয়া মানে কনফাৰ্ম মইতো প্লেনত, কোনখন প্লেনত আহে, নিজৰ প্লেনত আহিব। যোৱা সপ্তাহৰ আগত কৈছিলে আমি চেষ্টা কৰিম, কালিও কৈছে আমি চেষ্টা কৰি আছো আহিবলৈ। তেওঁ শ্বুটিং চলি আছে, আহিব আহিব বুলি ভাবোঁ। জুহি চাওলা জানো, মই তেওঁৰ কথা সোধা নাই, কিন্তু তেওঁৰ হাজবেণ্ড জয় মেথা তেওঁ নাই, তেওঁ কৈছে নাই। ল'ৰা ছোৱালী নাই জানো, মই সোধা। মইতো নেজানো, অহা কথাটো আই পি এও আছে, আহিব চাগে। আমাৰ যোগাযোগ আছে, কিন্তু আহিব বুলি কৈছিলে। এতিয়া মানে কনফাৰ্ম মইতো প্লেনত, কোনখন প্লেনত আহে, নিজৰ প্লেনত আহিব। যোৱা সপ্তাহৰ আগত কৈছিলে আমি চেষ্টা কৰিম, কালিও কৈছে আমি চেষ্টা কৰি আছো আহিবলৈ। তেওঁ শ্বুটিং চলি আছে, আহিব আহিব বুলি ভাবোঁ। জুহি চাওলা জানো, মই তেওঁৰ কথা সোধা নাই, কিন্তু তেওঁৰ হাজবেণ্ড জয় মেথা তেওঁ নাই, তেওঁ কৈছে নাই। ল'ৰা ছোৱালী নাই জানো, মই সোধা।